Superfast Prime Time 100 le swagatam studio ma papuri aru arambho koribole ulaisu pratham tu khobor Manipur kandok loye sanghat sahobat biruddhi protibad biruddhi uttal korile rajya sabha loka sabha Manipur kandok loye sanghatar pradhanmantrir uttorar dabi 12 bajale sthagita rajya sabha Manipur kandor pisor jujudhan hahok biruddhi Mohila nirjatanok loye buka sotiwar khel Manipur Rajasthan bongor ghotonak loye rajniti Delhi hahok biruddhi protibadi karjokusi Razani Dilit Hahok Biruti Potibarika Jokusi Manipur Kandoklo Dilit Biruti Potibad Gandhi Potimuti Talot Razasana Hankota Potibad Baranoki Gyan Bapi Mojito Kuratota Bipagor Jori Besai Trizonia Dolor Jori Parambo Gyan Bapi Sohoda Kotkoti and Nerapata Bestoni Sari Agostor Bitor Baranoki Adalota Dakil Gorbala Ibo Protibed মন্দিরৰ ওপৰত মসজিদ নিৰ্মাণ কৰা হৈছিল নেকি এছাই দলে বিচাৰিব সেই প্ৰশ্নৰ উত্তৰ জ্ঞানবাপী সহহদৰ কটকটীয়া নিৰাপত্তা বেষ্টনী বৈজ্ঞানিক জৰী প্ৰক্ৰিয়া আৰম্ভ কৰিলে এছাই দলে সারিতা দলত বিভক্ত হৈ জৰী কৰিছে দলটো এটা দলে দেৱালৰ পশ্চিম অংশৰ জৰীপ কৰিছে এটা দলে গম্বুজৰ অংশ জৰীপ কৰিছে গ্ৰাউণ্ড প্লেন এণ্ট্ৰি এটাটিং ৰাডাৰ জিপিআৰ ব্যৱহাৰ কৰিছে জৰীপত ভূগৰ্ভত থকা নিৰ্মাণ তথ্য লাভৰ বাবে ৰাডাৰ ব্যৱহাৰ সমগ্ৰ জৰীপ প্ৰক্ৰিয়াৰ ভিডিঅগ্ৰাফি কৰি থকা হৈছে আৰক্ষী সঞ্চালক প্ৰধানক অসম এৰাৰ ভাবুকি আলফা স্বাধীন ডিজিপি জিপি সিংৰ বিৰুদ্ধে জঠে মধ্যে এনকাউণ্টাৰৰ অভিযোগ ফাং এনকাউণ্টাৰৰ সন্দৰ্ভত স্পষ্টীকৰণ দি ভয় এনকাউণ্টাৰ বন্ধ কৰিবলৈ হুংকাৰ হেম সেতিয়াক ধন সংগ্ৰহৰ বাবে পঠোৱা নাছিল আলফা স্বাধীন খাতি খোৱাৰ ওপৰত আৰক্ষীৰ বিৰত্ব প্ৰদৰ্শন বন্ধ কৰাৰ দাবী দুৰ্নীতিগ্ৰস্ত আৰক্ষী কয়লা মাফিয়াক এনকাউণ্টাৰ কৰিবলৈ প্ৰত্যাহ্বান মিলন বৰা গোহাঁই লাচিত গগৈক এনকাউণ্টাৰ কৰক থলুৱা লোকক ভয় এনকাউণ্টাৰ বন্ধ কৰক গুৱাহাটী উপায়ুক্ত কাৰ্যালয়ৰ সমীপত মৰেল পুলিচিংৰ ঘটনা খুটাৰ পঘাৰে বান্ধি তালিবানী হাসি এটি কিকুৰক চুৰি অভিযোগত কিকুটিক নিৰ্মম প্ৰহাৰ একাংশৰ কিকুটিক সহায়ৰ বাবে আগবাঢ়ি নাহিল এজন লোক নিৰ্দয় লোকৰ কৰ্মকাণ্ডক লৈ হতবাক একাংশ সচেতন লোক আনকি আৰক্ষী খবৰো নিদিলে শাস্তি প্ৰদান কৰা লোকে মহানগৰী মদঘৰিয়া ৰাজপথত পূৰ্ব ভাৰতী গেছ ইণ্ডিয়া লিমিটেডৰ পাইপ ফুটাৰ বাবে খান্দি থোৱা গাঁতত পৰি মৃত্যু হৈছিল এজন ছাত্ৰৰ চিকিৎসালীন অৱস্থাত মৃত্যু খাবতি লোৱা অভিযন্তা ছাত্ৰজনৰ মৃত্যুৰ পাছত এতিয়া ব্যাপক সংস্থলৰ সৃষ্টি হৈছে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে মদঘৰিয়া গাঁত পুতিছিল প্ৰশাসনে এমাহ পূৰ্বেও গুৱাহাটীৰ ৰাজপথৰ গাঁতৰ বাবে মৃত্যু হৈছিল এগৰাকী ছাত্ৰী অনুৰূপ ঘটনা সংঘটিত হৈছিল ডিব্ৰুগড়ত ডিব্ৰুগড়ৰ জল জীৱনৰ গাঁতত পৰি মৃত্যু খাবতি লৈছিল এজন স্কুটি আৰোহী যুৱকে ইয়াৰ পিছতে মুখ্যমন্ত্ৰী কাঢ়া নিৰ্দেশনা দিছিল ৰাজ্য প্ৰতিখন জিলাৰ উপায়ুক্তক মুখ্যমন্ত্ৰী নিৰ্দেশৰ পাছতে ৰাজপথৰ গাঁত পুতিছিল প্ৰশাসনে পিছে তাৰ পাছতো উন্মুক্ত হৈ থকা মদঘৰিয়াৰ গাঁতত পৰি চিকিৎসাধীন অৱস্থাত মৃত্যু খাবতিলে যুৱকজনে সোমবাৰে উচ্চতম ন্যায়ালয়ত সমষ্টি পুনৰ নিৰ্ধাৰণৰ শুনানি অসমৰ বিৰোধী ঐক্যই দাখিল কৰা আবেদনৰ শুনানি গ্ৰহণ কৰিব সৰ্বোচ্চ ন্যায়ালয়ে সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাৰ বিৰোধিতা বিৰোধী ঐক্য মঞ্চ 25 জুলাইত শুনানিৰ দিন ধাৰ্য কৰিছিল যদিও সৰ্বোচ্চ ন্যায়ালয়ে আগুৱালে শুনানিৰ দিন উল্লেখযোগ্য যে ৰাজ্যৰ 10 জনৰো অধিক নেতা তথা বিশিষ্ট ব্যক্তিয়ে নিৰ্বাচন আয়োগৰ সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা বিৰোধিতা কৰি কাষ চাপিছিল উচ্চতম ন্যায়ালয়ৰ সোমবাৰে সকলো আবেদনৰ একেলগে শুনানি গ্ৰহণ কৰিব সৰ্বোচ্চ ন্যায়ালয়ে মুখ্য ন্যায়াধীশৰ নেতৃত্বত তিনিজনীয়া বিচাৰপীঠে গ্ৰহণ কৰিব শুনানি সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতে গুৱাহাটীত উপস্থিত হৈ নিৰ্বাচন আয়োগে তিনি দিন ধৰি গ্ৰহণ কৰিছিল উজৰাপতি মণিপুৰৰ বিভৎস কাণ্ডৰ ন্যায়ৰ দাবীৰে প্ৰান্তে প্ৰান্তে প্ৰতিবাদ প্ৰাণৰ সংকাত কাছাৰলৈ পলায়ন মিজোৰামৰ মেইটে সম্প্ৰদায়ৰ লোক কাছাৰত আশ্ৰয় মিজোৰামৰ পৰা অহা 40 গৰাকীকৈ মেইটে বিনা কান্দিত আশ্ৰয় লৈছে শংকিত মেইটে লোকসকলে গুজৰাটকে ধৰি উত্তৰ ভাৰতৰ কেইবাখনো ৰাজ্য জলপ্ৰলয় বান পৰিস্থিতিক লৈ গুজৰাটৰ মুখ্যমন্ত্ৰী দিল্লীৰ ৰাজ্যপালৰে টেলিফোনিক বাৰ্তালাপ কেন্দ্ৰীয় গৃহমন্ত্ৰী বান বিধ্বস্ত ৰাজ্য যুদ্ধকটিত উদ্ধাৰ অভিযান নগাঁও আৰক্ষীৰ চাইবাৰ চেলৰ সৈতে চিবিআইৰ অভিযান নগাঁও আৱৰ্ত ভৱনৰ পৰা ৰাওনা দলটো কেইবাখনো থানাৰ চিচিটিভি ভিজুৱেল সংগ্ৰহ কৰিছে দলটোৱে চিবিআইৰ ডিএছপি মনিন্দৰ সিঙৰ নেতৃত্বত তিনিখন বাহনত ৰাওনা জখলা বন্ধা মৰিকলং নগাঁও থানাত অভিযান চলোৱাৰ সম্ভাৱনা মহানগৰীৰ যুৱতীৰ ৰহস্যজনক মৃত্যুৰ নতুন মোৰ প্ৰেমিকৰ বিৰুদ্ধে যুৱতীগৰাকীক হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ মুখত আৰু পিঠিত আঘাতৰ চিহ্নো পাইছে ৰূপনগৰ ভাড়াঘৰত উদ্ধাৰ হৈছিল যুৱতীৰ মৃতদেহ এই ঘটনা আত্মহত্যা নহয় এয়া এক হত্যাকাণ্ড বুলি অভিযোগ পৰিয়ালৰ
প্ৰেমিক ৰোহিত হৈকাই পৰিকল্পনা কৰি হত্যা কৰাৰ অভিযোগ পৰিয়ালৰ মণিপুৰী যুৱতীৰ সৈতে সম্পৰ্কক মানি লোৱা নাছিল ৰোহিতৰ পৰিয়ালে পৰিয়ালৰ মতে ৰোহিত হৈকাৰ ঘৰৰ মানুহে বিয়াৰ বাবে মান্তি নোহোৱাৰ বাবে এই হত্যাকাণ্ড সংঘটিত কৰিছে বুলি অভিযোগ ঘটনা সন্দৰ্ভত যুৱতী গৰাকী পৰিয়ালৰ লোকে ভঙাগৰ থানা দাখিল কৰিছে এজাহাৰ কুকুৰবাৰে নিশা যুৱতী গৰাকীয়ে লক্ষীমপুৰৰ পৰা গুৱাহাটীলৈ মাটি পঠিয়াইছিল ৰোহিত হৈকাক এখন স্কুটি কিনাৰ বাবে মাটি পঠিয়াইছিল যুৱকজন মহানগৰী হেঙেৰাবাৰী লেচু বাগানত ভয়ংকৰ কাণ্ড সোমবাৰে প্ৰতি নিশা ডুবিকৈ জ্বলালে চাৰিখনকৈ দুচকীয়া বাহন জি এম ডিয়ে পানী টেংকীৰ চৌহদত বহু লোকে নিজৰ বাহন ৰাখে পাহাৰীয়া খলা বোমা বাটেৰে ঘৰলৈ নিব নোৱাৰে বাহনসমূহ জুই লেলিহান শিখাই নিমিষতে পুৰি পেলালে বাহনকেইখন দেৰগাঁও দুষ্কৃতিকাৰী তাণ্ডৱ শনি মন্দিৰৰ এশ বছৰীয়া পুৰণি মূৰ্তি ভাঙিলে দুষ্কৃতিকাৰীয়ে ঘটনা সন্দৰ্ভত দেৰগাঁও থানাত এজাহাৰ দাখিল কৰা হৈছে পুৱাই ভঙা মূৰ্তি প্ৰত্যক্ষ কৰে মন্দিৰ কৰ্তৃপক্ষই আৰক্ষীৰ অভিযানৰ পিছতে বিসৰ্জন দিব ভঙা মূৰ্তিজনা নগাঁৱৰ কচুৱাত আৰক্ষী অভিযান চলাই মহিলাসহ দুই ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ কৰে জব্দ কৰে এখন বাইক আৰু 83টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ আটকাধীন লোক দুজন হৈছে আমিনুল হক আৰু আছমা খাতুন গহপুৰৰ গৌৰী গেট সাপ্তাহিক বজাৰৰ সন্মুখত পথ দুৰ্ঘটনা পিক আপ বাহন আৰু আল্ট্ৰাবাছৰ মাজত সংঘৰ্ষ পিক আপ বাহনখনৰ নাও বৈচাৰ অবৈধভাৱে কঢ়িয়াই আনিছিল 10টাকৈ গৰু দুৰ্ঘটনা সংঘটিত কৰিয়ে পলায়ন কৰে আল্ট্ৰাবাছৰ চালকে গৰুসহ বলেৰ বাহনৰ লগতে দুই সৰবৰাহকাৰী কোৱাত বাক্সাৰ খাৰুৱাত বাইক চোৰক কৰায়ত্ব কৰি আৰক্ষী গতালে ৰাইজে নলবাৰীৰ পৰা ধমধমালৈ যোৱাৰ পথত এজন যুৱকৰ পৰা কৌশলেৰে বাইক লৈ উঠাও হৈছিল চোৰ জোনমণি হাজৰিকা খাৰুৱাত বাইকৰ তেল শেষ হোৱা ঠেলি নি থকা অৱস্থাত ৰাইজে আটক কৰে চোৰটো তেজপুৰ ডেকাৰ গাঁৱত ভয়ংকৰ দুৰ্ঘটনা ট্ৰাক আৰু বলেৰৰ মাজত সংঘটিত হোৱা মুখামুখি সংঘৰ্ষত নিহত ট্ৰাক চালক ৰুবুল আলী বলেৰ পিক আপ ভেনৰ পিছফালে খুন্দা মাৰে ট্ৰাকে অৰুণাচলৰ পৰা বিলাহী কঢ়িয়াই আনিছিল বলেৰখনত দৰঙৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত শিলবৰী পথৰ দুৰৱস্থা এজাক বৰষুণতে পুখুৰী সদৃশ পৰিৱেশ শিলবৰী বজাৰ চকত স্কুলীয়া ছাত্ৰ ছাত্ৰীৰ পৰা ওৰাং ৰাষ্ট্ৰীয় বিদ্যালয় পৰ্যটকলৈ দৈনিক হাজাৰ হাজাৰ লোক অহা যোৱা কৰে এই পথেৰে পথৰ মাজে মাজে বৃহৎ বৃহৎ গাঁতৰ সৃষ্টি মণিপুৰৰ ঘটনাৰ বিৰুদ্ধে বৰপেটা ৰোডত প্ৰতিবাদ বৰপেটা ৰোডৰ মানুহে মানুহৰ বাবে নামৰ স্বেচ্ছাসেৱী সংগঠনৰ প্ৰতিবাদ অতি শীঘ্ৰে মণিপুৰত শান্তি স্থাপন কৰাৰ লগতে সমগ্ৰ দেশৰ মহিলাসকলক সুৰক্ষা প্ৰদানৰ দাবী সংস্থাটোৰ মণিপুৰৰ মহিলা নিৰ্যাতনৰ ঘটনাক লৈ অসম অৰুণাচল প্ৰদেশৰ সীমান্তত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ অসম আৰু অৰুণাচল প্ৰদেশৰ জনজাতীয় মহিলাসকল একত্ৰিত হৈ অৰুণাচল প্ৰদেশৰ হোলেঙিৰ দিশত আৰু অসমৰ গহপুৰৰ ৰাজগড়ৰ দিশত এক প্ৰতিবাদী সমদল বাহিৰ কৰে মাজুলীৰ জেংৰাইমুখত খেৰকটীয়াত নদীৰ ভয়ংকৰ খহনীয়া খেৰকটীয়া নদীৰ খহনীয়া স্থায়ী সুৰক্ষাৰ দাবীত জেংৰাইমুখত প্ৰতিবাদ মাজুলীৰ মূল পথ অৱৰোধেৰে প্ৰতিবাদ সাব্যস্ত কৰে জেংৰাইমুখ অঞ্চলবাসীয়ে মইউনিত আইচক্ৰীম কিনিবলৈ গৈ সন্ধানহীন হ'ল এগৰাকী মহিলা 22 জুলাইত 5 বছৰীয়া কণমানী সন্তানৰ বাবে আইচক্ৰীম কিনিবলৈ গৈ সন্ধানহীন হৈ পৰে মহিলাগৰাকী সন্ধানহীন মহিলাগৰাকী মইউনি নগৰৰ এটা ভাড়াঘৰত স্বামী আৰু 5 বছৰীয়া কন্যা সন্তানৰ সৈতে বাস কৰিছিল শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলত অগণন ভক্তৰ ভিৰ বলবম উপলক্ষে সোমবাৰে পুৱাই অগণন ভক্তৰ ভিৰ কৰে মন্দিৰ চৌহদত দেৱাদিদেৱ মহাদেৱৰ আশীষ বিচাৰি পুৱাই ভিৰ কৰে ভক্তই বৰ অসমৰ ভেটি গঢ়োতা চাউলুং চুকাফাৰ প্ৰথমটো অস্থায়ী ৰাজধানী টিপাম পাহাৰত নিৰ্মাণ হ'ব চুকাফাৰ 50 ফুট উচ্চতাৰ সুস্থ প্ৰতিমূৰ্তি দেওবাৰে প্ৰতিমূৰ্তিটোৰ নিৰ্মাণৰ কামৰ আধাৰশিলা স্থাপন কৰে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটাই গোৱালপাৰা সৈনিক স্কুলত উপস্থিত ৰাজ্যপাল গোলাব চান্দ কাটাৰীয়া ৰাজ্যপালগৰাকী উপস্থিত হোৱাৰ লগে লগে সৈনিক স্কুল কৰ্তৃপক্ষ স্মৰণি জনায় গুৱাহাটী পাঞ্জাবাৰী কাৰাটে একাডেমীত কাৰাটে ব্লেক বেল্ট প্ৰদান কৰাৰ লগতে কাৰাটে খেলুৱৈসকলক সম্বৰ্ধনাও জ্ঞাপন কৰা হয় চিহান জিতু চৌধুৰীৰ তত্বাৱধানত 14গৰাকী খেলুৱৈ প্ৰথমে দান দুগৰাকীয়ে দ্বিতীয় দান আৰু এগৰাকী কাৰাটে তৃতীয় দান ব্লেক বেল্ট লাভ কৰে বঙাইগাঁৱত বলবমলৈ গৈ আইনত কিশোৰী হলিৰ সমাধি মৃত কিশোৰীগৰাকী বঙাইগাঁৱৰ খাৰিজা দোলাইগাঁৱৰ তুলসী দাস বলবম উপলক্ষে আইনত গা ধুবলৈ গৈ সন্ধানহীন হৈছিল কিশোৰীগৰাকী এছ ডি আৰ এফ বাহিনীয়ে অভিযান চলাই উদ্ধাৰ কৰে কিশোৰীগৰাকীক হোজাই আৰু নগাঁও সীমান্তৱৰ্তী ৰেংবেঙত বলবমৰ মনোৰম দৃশ্য শ্ৰী শ্ৰী জগন্নাথ আৰু সিদ্ধেশ্বৰ মুক্তিনাথ বাবা ধাম মন্দিৰত প্ৰতিদিনে ভিৰ কৰিছে হাজাৰ হাজাৰ ভক্ত হোজাই লংকা কাকি আৰু নগাঁৱৰ পৰা আশীষ ল'বলৈ আহিছে অগণন ভক্তই ডুমডুমাৰ লাৰ্ণাৰ্ছ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত দশম আছাম বেটেলিয়ান এন চি চি তত্বাৱধানত বাৰ্ষিক প্ৰশিক্ষণ শিবিৰ অনুষ্ঠিত কৰা হৈছে দুটা ভাগত আয়োজিত এই প্ৰশিক্ষণ শিবিৰত শিৱসাগৰ চৰাইদেউ ডিব্ৰুগড় তিনিচুকীয়া জিলাকে ধৰি অৰুণাচল প্ৰদেশৰ 5টা কেডেটে অংশগ্ৰহণ কৰে
ননয় নদীৰ খহনীয়ে তীব্ৰ ৰূপ ধাৰণ কৰিছে উদালগুৰি নামজলাহত নৈৰ বুকুত জাগ গৈছে বিঘাই বিঘাই কৃষিভূমি বাঁহ গছ গছনিৰ পৰা আৰম্ভ কৰি তামোল পাণবাৰীলৈকে সকলো খহনীয়ে জাগ গৈছে প্ৰাণৰ মমতাত অন্য ঠাইত চিতাপি ল'বলগীয়া হৈছে কেইবাটাও পৰিয়ালে মাৰ্গেৰিটা কৈলাশপুৰ বেতনী তিনিআলিৰ পৰা বিজয়পুৰ দেউৰী গাঁও সংযোগী পথৰ দুৰৱস্থা এজাক বৰষুণতে বোকামল হৈ পৰে পথ পথ নিৰ্মাণৰ বাবে কেইবাবাৰো অনুৰোধ জনাই অহাৰ পাছতো গুৰুত্ব নিদিয়াৰ অভিযোগ ৰাইজে অৱশেষত উপায়ন্তৰ হৈ আগলি কলাপাতত তামোল পাণ দি ধূপ জ্বলাই সেৱা কৰি ভূঁই ৰুই কোৰ মাৰি প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাইজে বোকামল পথত কোৰ মাৰি ভূঁই ৰুই প্ৰতিবাদ সাব্যস্ত কৰিছে তাৰ সমান্তৰালভাৱে তেওঁলোকে শ্লোগানো দিছে আৰু উত্তাল কৰি তুলিছে পৰিৱেশ চেঙা আঞ্চলিক যুৱ সংঘৰ উদ্যোগত পৰম্পৰাগত নাও খেল চেঙাৰ চাউল খোৱা নৈত নাও খেল উপভোগ কৰিলে প্ৰায় সহস্ৰাধিক লোকে নাও খেলৰ পৰম্পৰা অটুট ৰাখি চেঙা মুছলমান পাৰাত গাঁৱৰ চাউল খোৱা নৈত অনুষ্ঠিত হৈছে প্ৰতিযোগিতা পশ্চিম গুৱাহাটী সমষ্টিৰ পামহীৰ পাৰিজাত একাডেমীত সত্ৰীয়া নৃত্য কৰ্মশালা ৰঙালয় কলা কেন্দ্ৰ সহযোগ কৰা কৰ্মশালাখনিত 10 দিনীয়াকৈ অনুষ্ঠিত হৈছে 26 জুলাইলৈকে চলিবলগীয়া কৰ্মশালাত প্ৰশিক্ষণ প্ৰদান কৰিছে বিজিতা গোস্বামী আৰু পুত্ৰ জ্যোতিষমানে গুৱাহাটীৰ ৰাজপথত উন্মুক্ত গাতে পুনৰ প্ৰাণ ল'লে এজন ছাত্ৰৰ মঠঘৰীয়া গেট হাস্পাতালৰ সমীপৰ গাঁতত পৰি মৃত্যু হয় অভিযন্তা ছাত্ৰ সৌৰভ দাসৰ 14 জুলাই নিশা সংঘটিত হৈছিল দুৰ্ঘটনা শনিবাৰে জেনাৰ্চি হাস্পাতালত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় যুৱকজনৰ হাজত এক চাঞ্চল্যকৰ ঘটনা অপহৰণকাণ্ডৰ ঘটনা সংঘটিত হৈছে চকলেট খোৱাৰ চলেৰে ৰাজপথৰ পৰা দুৰ্বৃত্তৰ দলে অপহৰণ কৰিলে এগৰাকী 12 বছৰীয়া কিশোৰক হাজোৰ ৰামদিয়াৰ নামপাৰাত দুৰ্বৃত্তৰ দলে সংঘটিত কৰিছে এই ঘটনা ময়ৰাবাৰী জোৱাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান আৰক্ষীৰ অভিযানত 6টা জোৱাৰীক আটক কৰাৰ লগতে উদ্ধাৰ কৰে 2 জন পৰিমাণৰ জোৱা খেলত ব্যৱহৃত সামগ্ৰী আৰু নগদ ধন মহলাৰ মুখত আৰক্ষীয়ে জোৱা খেলি থকা অৱস্থাত আটক কৰে জোৱাৰীকেইটাক উজনি তেলচুৰি চক্ৰৰ মাষ্টাৰ মাইণ্ড ৰাখী সিঙক গ্ৰেপ্তাৰ কৰা হৈছে বিহাৰত অসম আৰক্ষীৰ অপৰাধ শাখাই অভিযান চলাই গ্ৰেপ্তাৰ কৰে বিগত 3টা দিন বিহাৰত বাহৰ পাতি বিহাৰ আৰক্ষীৰ সহযোগত চলাইছিল অভিযান মহানগৰীৰ জালুকবাৰী কাটিয়া দলঙৰ ওপৰৰ ৰেল লাইনত উদ্ধাৰ কৰা হয় গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত এগৰাকী লোকক ৰেলৰ খুন্দাত লোকজনৰ এখন ভৰি ছিঙি যোৱাৰ লগতে শৰীৰৰ কেইবা ঠাইতো বেয়াকৈ আঘাতপ্ৰাপ্ত হৈছে লোকজন পাণ্ডু জয়মতী নগৰৰ 1 নং বাইলেনৰ ৰাজীৱ দেৱ বুলি জানিব পৰা গৈছে চাংচাৰী থানাত উত্তেজনা মৃতদেহ থানাৰ সন্মুখত লৈ প্ৰতিবাদ একাংশ উত্তেজিত ৰাইজৰ বিগত 11 দিনে নিৰুদ্দেশ হৈ থকা মনোৱাৰ আলীৰ মৃতদেহ উদ্ধাৰ হৈছে দীঘলী বিলৰ পানীত উপঙি থকা অৱস্থাত উদ্ধাৰ কৰা হয় মৃতদেহটো হত্যাৰ অভিযোগ পৰিয়ালত শদিয়াৰ চাপা খোৱাস্থিত ইউনিয়ন বেংকত নিশা চোৰৰ তাণ্ড বেংকৰ খিৰিকী ভাঙি চুৰি কৰাৰ চেষ্টা চোৰৰ দলৰ লকাৰ ৰুমত সোমাই লকাৰৰ তলা ভাঙিবলৈ চেষ্টা কৰে যদিও ব্যৰ্থ হয় চোৰৰ দলটো চোৰৰ দলটো এৰি থৈ যায় চুৰি কাৰ্যত ব্যৱহৃত সামগ্ৰীসমূহ বঙাইগাঁও চুৰিকাণ্ড গৃহস্থৰ চোতালৰ পৰাই চোৰে দাঙি নিলে চাইকেল চি চি টিভিত বন্দী হ'ল চুৰিকাণ্ডৰ সকলো দৃশ্য উত্তৰ বঙাইগাঁৱৰ অশোক সিং নামৰ লোকজনৰ ঘৰত সংঘটিত হৈছে এই চুৰিকাণ্ড ঢেকিয়াজুলিৰ অমিয়পুৰ জিলা পৰিষদৰ সদস্যৰ চৰম দায়িত্বহীন কাণ্ড 4 বছৰে সম্পূৰ্ণ নহ'ল 5 লাখ টকীয়া বিশুদ্ধ খোৱা পানী আঁচনি ৰাক্ষকমাৰী চাৰিআলি জিলা পৰিষদ সদস্যই চানিকা গুৰিয়াৰ নিজে নিৰ্মাণ কৰা 5 লাখ টকীয়া বিশুদ্ধ পানী যোগান আঁচনি 4 বছৰে সম্পূৰ্ণ নহ'ল ৰঙিয়াৰ 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ বালা গাঁৱত পথ দুৰ্ঘটনা গুৱাহাটী অভিমুখী এখন ৱেগেনাৰ আৰু ই ৰিক্সাৰ মাজত সংঘৰ্ষ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে ই ৰিক্সাৰ চালক প্ৰথমভাৱে প্ৰাণ ৰক্ষা ই ৰিক্সাৰ যাত্ৰী জাগীৰোডত চিপ লৈ থকা অৱস্থাত উদ্ধাৰ যুৱকৰ মৃতদেহ আত্মহত্যা কৰা যুৱকজনৰ নাম হৈছে মাধুৰ্য শইকীয়া শনিবাৰে নিশা নিজ বাসগৃহতে চিপ লৈ আত্মহত্যা কৰে মাধুৰ্য শইকীয়া বিজেপিৰ যুৱ মৰ্চাৰ সদস্য আছিল নগাঁৱৰ বাইপাছত তীব্ৰবেগী বাহনে মহতিয়ালে প্ৰকাণ্ড অজগৰ উৰিয়া গাঁৱৰ সমীপত সংঘটিত হৈছে এই ঘটনাটো ৰাস্তা পাৰ হ'বলৈ লোৱা এডাল প্ৰকাণ্ড অজগৰক মহতিয়াই নিয়াত চিতাতে মৃত্যু হয় লগে লগে ঘটনাস্থলীত উপস্থিত হয় বন বিভাগৰ লোক গুৱাহাটীৰ সাংসদ কুইন ওজা আৰু দিছপুৰৰ বিধায়ক অতুল বৰাৰ নিৰুদ্দেশ হৈছে 2 সাংসদ বিধায়ক নিৰুদ্দেশ হোৱা বুলি মহানগৰীত দেখিবলৈ পোৱা গৈছে নিৰুদ্দেশৰ ফলক গুৱাহাটীৰ চিজুবাৰীত দেখিবলৈ পোৱা গৈছে নিৰুদ্দেশৰ ফলক জনতাৰ অভাৱ অভিযোগক কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ তুলি এইদৰে খুব প্ৰকাশ ৰাইজৰ পিছে কোনে এই ফলক আহিছে কিয় এতিয়াও জানিব পৰা হোৱা নাই সিজুবাৰীবাসীয়ে মোৰ আগতীয়াকৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে আৰু সেই স্থানত আৰু মই বেনাৰ নলগালেও হ'ব বুলি মন্তব্য কৰিছে গুৱাহাটী লোকসভা সমষ্টিৰ সাংসদ কুইন ওজাই সিজুবাৰীত একাংশ সমৰ্থকে বেনাৰ লগোৱাকৈ উৎসাহিত সাংসদ কুইন ওজা নামৰূপ সাৰ কাৰখানা সন্দৰ্ভত প্ৰতিক্ৰিয়া বিধায়ক তৰংগ গগৈ এয়া উৰা বাতৰি আখ্যা বিধায়কজনক নীতি আয়োগে কেৱল বন্ধৰ পৰামৰ্শহে দিছে নীতি আয়োগৰ মতে কেন্দ্ৰ ৰাজ্য চৰকাৰ নচলে ৰাজ্য চৰকাৰে নামৰূপ সাৰ কাৰখানা 26% বিনিয়োগ কৰি চতুৰ্থটো গোট নিৰ্মাণ কৰিব কোনো কাৰণতে সাৰ কাৰখানা বন্ধ নহয় বুলি উল্লেখ
নামৰূপ সাৰ কাৰখানা বন্ধ সম্পৰ্কত প্ৰতিক্ৰিয়া কেন্দ্ৰীয় মন্ত্ৰী ৰামেশ্বৰ তেলীৰ এটা বছৰ পূৰ্বে নীতি আয়োগে নামৰূপ সাৰ কাৰখানাটো কেৱল বন্ধ কৰিবলৈ পৰামৰ্শহে আগবঢ়াইছিল কেন্দ্ৰীয় চৰকাৰে সাৰ কাৰখানাটো বন্ধ কৰিবলৈ কোনো ধৰণৰ জাননী প্ৰেৰণ কৰা নাছিল নামৰূপৰ সাৰ কাৰখানা বন্ধৰ ওপৰত আছুৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ প্ৰতিক্ৰিয়া সাৰ কাৰখানা কোনো কাৰণতে বন্ধ কৰিবলৈ দিয়া নহ'ব বুলি হুংকাৰ টিংখাঙৰ ৰাজগড়ত আছুৰ তীব্ৰ প্ৰতিবাদ নামৰূপ সাৰ কাৰখানা বন্ধ কৰিবলৈ চৰকাৰে লোৱা সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ কেন্দ্ৰীয় সাৰ মন্ত্ৰী মনসুখ মণ্ডাভিয়াৰ প্ৰতিমূৰ্তি দাহ বিভিন্ন শ্লোগানেৰে উত্তাল প্ৰতিবাদস্থলী বিজেপি যেন লগ এৰা নাই দলীয় সংঘাত এইবাৰ তিতাবৰ বিজেপিত খহনীয়া যিকোনো মুহূৰ্ততে ভংগ হোৱাৰ দিশে তিতাবৰৰ পৌৰসভা পৌৰপতিৰ কাম কাজত অসন্তুষ্ট হৈ বিজেপি দলৰ প্ৰাথমিক সদস্যৰ পৰা পদত্যাগ কৰে দুজন ৱাৰ্ড কমিশ্যনাৰ পৌৰসভাৰ প্ৰাক্তন বিজেপিৰ পৌৰপতি তথা বৰ্তমানৰ 10 নং ৱাৰ্ডৰ ৱাৰ্ড কমিশ্যনাৰ ৰাজীৱ দত্তৰ লগতে 8 নং ৱাৰ্ডৰ ৱাৰ্ড কমিশ্যনাৰ নিপা চুটিয়া লাহনে পদত্যাগ কৰে দলৰ শীৰ্ষ নেতাই দুই পদত্যাগী ৱাৰ্ড কমিশ্যনাৰৰ সমস্যা সমাধান কৰি দিয়াৰ প্ৰতিশ্ৰুতি দি পালন নকৰাৰ অভিযোগ অশান্ত মণিপুৰত শান্তিৰ বাৰ্তাৰে কাছাৰ জিলা মহিলা কংগ্ৰেছৰ মমবাতিলৰ সমদল শিলচৰত শনিবাৰে সন্ধিয়া মণিপুৰৰ পৰিস্থিতিক লৈ উলিওৱা হয় এক সমদল স্বাধীনতা সংগ্ৰামী ক্ষুদিৰাম বসুৰ প্ৰতিমূৰ্তিৰ তলত থিয় হৈ প্ৰতিবাদ সাব্যস্ত কৰে মহিলাসকলে গুৱাহাটী চন্দ্ৰপ্ৰভা শইকীয়ানী ভৱনত অসম নাগৰিক সমাজৰ সংবাদমেল মণিপুৰৰ পৰিস্থিতিক লৈ সংবাদমেল মণিপুৰলৈ কেতিয়া স্বাভাৱিক অৱস্থা ঘূৰি আহিব বুলি প্ৰশ্ন মুখ্যমন্ত্ৰী এন বীৰেন সিঙৰ পদত্যাগৰ দাবী কেন্দ্ৰ চৰকাৰ কিয় নিমাত বুলি প্ৰশ্ন আটাচুত বিভাজনৰ উপকণি শিৱসাগৰ ৰংঘৰ চৌহদত একাংশ আটাচু কৰ্মীৰ সংবাদমেল কেন্দ্ৰীয় সমিতিৰ কাম কাজত অসন্তুষ্টি প্ৰকাশ মিলন বুঢ়াগোহাঁইক অপসাৰণৰ সমৰ্থন থাকিলেও বসন্ত গগৈক ভাৰপ্ৰাপ্ত সভাপতিৰ দায়িত্ব অৰ্পণত অসন্তুষ্টি প্ৰকাশ আটাচুৰ তিনিচুকীয়া জিলা সমিতিৰ সংবাদমেল কেন্দ্ৰীয় সভাপতি মিলন বুঢ়াগোহাঁইৰ অপসাৰণৰ অগণতান্ত্ৰিক আখ্যা উত্থাপিত অভিযোগৰ সন্দৰ্ভত আত্মপক্ষ সমৰ্থনৰ সুযোগ নিদিয়াত ক্ষোভ বিজেপিৰ শৰণাপন্ন হৈ কেন্দ্ৰীয় সমিতিয়ে সিদ্ধান্ত লোৱাৰ অভিযোগ ডিব্ৰুগড়ৰ লাহোৱাল সমষ্টিৰ বিলুপ্তিকৰণৰ বিৰুদ্ধে ঘোঁৰা মৰাত 5 ঘণ্টীয়া অনশন কাৰ্যসূচী লাহোৱালৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিয়ে অংশ লৈ প্ৰতিবাদ মণিপুৰৰ শেহতীয়া পৰিস্থিতি সন্দৰ্ভত ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ প্ৰতিক্ৰিয়া মণিপুৰৰ ঘটনাৰ আগ ধৰি ঘূৰধাৰ সমালোচনা পশ্চিমবংগৰ মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীক পশ্চিমবংগৰ কথাতহে বিৰোধীয়ে মাত মাতিব লাগে তীব্ৰ যানজট ভৰলুমুখৰ পৰা মালিগাঁও অভিমুখী ৰাজপথত মালিগাঁও উৰণীয়া সেতু নিৰ্মাণ কাৰ্য চলি থকাৰ বাবে পথছোৱাত তীব্ৰ যানজটৰ সৃষ্টি সপ্তাহৰ প্ৰতিটো দিনতে এই পথছোৱাত থাকে যানজট দেওবাৰেও একেই পৰিৱেশ দেওবাৰে পুৱা পথাৰত পাৱাৰ টিলাৰেৰে মাটি চহালে কৃষিমন্ত্ৰী অতুল বৰাই গোলাঘাটৰ বৰাহী গাঁৱত থকা নিজা পথাৰত খেতিত লাগিল কৃষিমন্ত্ৰীগৰাকীয়ে নিজে পাৱাৰ টিলাৰে মাটি চহাই ৰুবলৈ সাজু কৰিলে পথাৰ দেওবাৰে জাগিৰোদ সুৰ দেউল সংগীত মহাবিদ্যালয়ৰ 40তম বৰ্ষপূৰ্তি অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকে ৰাজ্যপালগৰাকী অনুষ্ঠানত সুৰ দেউল সংগীত মহাবিদ্যালয়ৰ প্ৰতিষ্ঠাকালৰ কেইবাগৰাকীও সদস্য তথা শিক্ষকক সম্বৰ্ধনা জনোৱা হয় নিৰ্বাচন আয়োগৰ প্ৰেছ নোট পক্ষপাতমূলক বুলি মন্তব্য লুৰেণ জ্যোতি গগৈ সমগ্ৰ প্ৰক্ৰিয়া বন্ধ কৰাৰ বাবে বিৰোধী দলসমূহে আবেদন জনাইছিল কিন্তু সেইসমূহ নাই প্ৰেছ নোটত যাক লৈ বিৰোধীয়ে ৰাজনৈতিক অভিসন্ধিৰ গুৰুত্ব পাইছে বানৰ পিছত ৰাজ্য প্ৰান্তে প্ৰান্তে খহনীয়াই ভয়ংকৰ ৰূপ ধাৰণ কৰিছে খহনীয়াত মাটি ভেটি হেৰুৱাই বহু পৰিয়াল এতিয়া সৰ্বশ্ৰান্ত শোণিতপুৰ জিলাৰ বৰচলা বিধানসভা সমষ্টিৰ 3 নং ৰঙাগড়াৰ বেলচিৰিণৈ খহনীয়াই কাল ৰূপ ধাৰণ কৰিছে পথ নে পথাৰ প্ৰথম দৃষ্টিত আপুনিও ধৰিব নোৱাৰিব শাওনমহীয়া পথাৰ যেন এটা জৰাজীৰ্ণ পথ পথটোত আছে দুধনৈ নিকটৱৰ্তী কিলৰ বৰি গাঁৱত বোকাৰে পৰিপূৰ্ণ পথটোৰে যাতায়াত কৰাত যমৰ যন্ত্ৰণা ভুগি চেলাইছে ডিগবৈ অগ্ৰণী শিল্পী গোষ্ঠীৰ সৃজনীৰ উদ্যোগত সৃষ্টিমূলক নৃত্য কৰ্মশালা অনুষ্ঠিত ডিগবৈ পৰাগঘৰ চলিহা প্ৰেক্ষাগৃহত মঞ্চমবাৰৰ বাবে কণ কণ ছাত্ৰ ছাত্ৰীৰ মাজত 7 দিনীয়াকৈ অনুষ্ঠিত হৈছে কৰ্মশালা প্ৰশিক্ষক উদয় শংকৰে প্ৰদান কৰে নৃত্যৰ এই প্ৰশিক্ষণ কৃষকৰ যেন সমস্যাৰ অন্ত নাই বান কমাৰ পাছতেও গহপুৰৰ বিভিন্ন অঞ্চলত কৃষকৰ দুৰৱস্থা বৰদলনি অঞ্চলত একাংশ কৃষকৰ শালি ধানৰ ভূঁই ৰোৱা কঠীয়া বানে নিশেষ কৰিছে পানী কমাৰ পিছতে কৃষিভূমিসমূহ চাবলৈ গৈ মূৰে কপালে হাত দিবলগীয়া হৈছে একাংশ কৃষকে হোজাই পথত বাগৰিল প্ৰকাণ্ড গছ পশ্চিম কাৰ্বি আংলং আৰু হোজাই সংযোগী পথত এই ঘটনা চিংগাৰী বস্তি অঞ্চলৰ পথছোৱাত গছ বাগৰি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা মূল পথছোৱাত এনেদৰে গছ বাগৰি পৰাত কেইবাঘণ্টা পথছোৱা বন্ধ হৈ পৰাত দুয়ো দিশে বাহন আবদ্ধ হৈ পৰে গুৱাহাটীত কৃত্ৰিম বান্ধ পৌৰ নিগমৰ অধীনত 1 নং ৱাৰ্ড বুৰি গৈছে পানী ব্ৰহ্মপুত্ৰ দ্বীপৰ বিল সংযোগী স্লুইচ গেট বন্ধ ৰখাৰ ফলত কৃত্ৰিম বানৰ অভিযোগ গাড়ীগাঁও ফৰেষ্ট স্কুল লংকেশ্বৰ খানামুখ অঞ্চলৰ 80% স্থান কৃত্ৰিম বানৰ কবলত বেবেজিয়া এটা কৃষি বিভাগৰ কাৰ্যালয় দূৰদৰ্শা দেখুৱাম জৰাজীৰ্ণ কোঠাত বহি কৃষি বিভাগে চম্ভালিছে কাম কাজ উপযুক্ত
কার্যালয় তথা টেবুল চকীৰ অভাৱত দিন পাৰ কৰিবলগীয়া হৈছে চৰকাৰী কাৰ্যালয়ৰ কৰ্মচাৰী আধা লিটাৰ পানী বটল বন্ধৰ পাছতে ডিব্ৰুগড়ত প্ৰতিক্ৰিয়া অংক নিমিলা হৈছে এটা হুৰাপাইসকলৰ চৰকাৰে আধা লিটাৰ পানী বটল নিষিদ্ধ ঘোষণা কৰাৰ পাছতে ব্যৱহাৰীসকলৰ লগতে হুৰাপাইসকলৰ সমস্যাত পৰিছে পথ নহয় যেন হাল মাৰি থোৱা পথাৰহে গোৱালপাৰা কৃষ্টাই নেপালী খুটি গড়কাপ্তানি পথ সংযোগী খাৰিজা মানিকপুৰ বৰপিতা পথৰ দুৰৱস্থা এজাক বৰষুণ দিলে চলাচলৰ জমৰ যাতনা ভোগে অঞ্চল ঘূৰাইছে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গহপুৰতো জাপানীজ এনচেফেলাইটিছ মেলেৰিয়া আদি ৰোগ বৃদ্ধি পাইছে জিলাখনৰ ঠায়ে ঠায়ে প্ৰশাসনে ফগিঙৰ ব্যৱস্থা কৰিছে লগতে বানপীড়িত অঞ্চলত সজাগতামূলক অনুষ্ঠানৰো আয়োজন কৰিছে কলিয়াবৰত প্ৰদৰ্শিত হ'ব মুখা শিল্প মাজুলীৰ দুজনকৈ গুৰুৱে বিগত দহদিনে আখৰাৰ জৰিয়তে কলিয়াবৰত এজাক কণ কণ শিশুক প্ৰশিক্ষণ দিছে কলিয়াবৰ পুবথৰীয়া গাঁৱৰ প্ৰয়াত দুলন মহন্তৰ মৃত্যু বাৰ্ষিকীত তেওঁৰ পৰিয়ালৰ একক প্ৰচেষ্টাত প্ৰথমবাৰৰ বাবে মুখা শিল্পৰে মঞ্চস্থ হ'ব নাট কলিয়াবৰৰ শিলঘাটৰ কামাখ্যা দেৱালৰ সেউজীয়া পাহাৰ টিলাত এডল শিল্পীৰ বৰ্ণিল কেনভাছ ক্ৰিয়েটিভ কলিয়াবৰৰ ব্যৱস্থাপনাত কলিয়াবৰ আৰ্ট ছচাইটিৰ এক ৰং তুলিকা ব্যতিক্ৰম অনুষ্ঠান অৰ্ধশতাধিক চিত্ৰশিল্পীয়ে পাহাৰৰ বুকুত অংকন কৰিলে বৰ্ণিল কেনভাছ ৰাষ্ট্ৰপতিৰ পৰা দৰং জিলাই লাভ কৰিলে ভূমি সন্মান নতুন দিল্লীৰ বিজ্ঞান ভৱনত আয়োজিত অনুষ্ঠানত দৰং জিলাত ডিজিটেল ইণ্ডিয়া লেণ্ড ৰেকৰ্ডছ মডাৰ্নাইজেশ্যন প্ৰগ্ৰেমত লাভ কৰা সফলতাৰ বাবে ৰাষ্ট্ৰপতিৰ পৰা ভূমি সন্মান বঁটা গ্ৰহণ কৰে দৰং জিলাৰ উপায়ুক্ত গোৱালপাৰাত অব্যাহত আছে বনৰীয়া হাতীৰ উপদ্ৰৱ খেতিয়ক ৰোৱনীসকলে পথাৰত কাম কৰি থাকোঁতে গাঁৱৰ মাজেৰে প্ৰৱেশ কৰিছে বন্যহস্ত্ৰী জাকে তিনিটা পোৱালীসহ মুঠ পাঁচটা বন্যহস্ত্ৰী জাক গাঁৱৰ মাজেৰে প্ৰৱেশ কৰাত এতিয়া হোৱা ধোৱা লাগে খেতিয়ক আৰু ৰোৱনী বাক্সাৰ বগামাটিত উদ্ধাৰ এটা হাতী পোৱালি পাহাৰৰ খহনীয়াত আৱদ্ধ হৈ আছিল হাতী পোৱালিটো বিগত তিনিদিন ধৰি আৱদ্ধ হৈ আছে হাতী পোৱালিটো হাতীৰ জাকৰ পৰা বিচ্ছিন্ন হৈ পোৱালিটো পাহাৰত থিয় গৰাত পৰি গৈ উঠিব পৰা নাছিল বনমন্ত্ৰী গৃহ জিলাত বন বিভাগৰ ভূমিকাক লৈ খুব নলবাৰী ৰাইজে বিগত তিনিমাহে হাতী খেতি পথাৰত ব্যৰ্থ বন বিভাগৰ লোক চাৰিটকা বন্যহস্তীয়ে শেহতীয়াকৈ আশ্ৰয় লৈছে নলবাৰী কটা কুচি অঞ্চলত দৰঙৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত শিলবৰী পথৰ দুৰৱস্থা এজাক বৰষুণতে পুখুৰী সদৃশ পৰিৱেশ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ জৰাজীৰ্ণ অৱস্থাৰ বাবে শিলবৰী পথটোৰে যান বাহনসমূহ যাতায়াত কৰাত বিধ্বস্ত হৈ পৰিছে পথটো দুদিনৰ পিছতে সজাল ধৰিব কঠীয়াই চৌপাশ হৈ পৰিব কেৱল সেউজীয়া হাউনতে শেষ কৰিব লাগিব কৃষি কৰ্ম এই পণ লৈ কৃষকৰ এতিয়া সীমাহীন ব্যস্ততা চেম্বাৰ অথবা হাস্পতাললৈ নোযোৱাকৈ চিকিৎসা সেৱা প্ৰদান কৰি আহিছে এগৰাকী নগাঁৱৰ চিকিৎসকে 2020 চনৰ পৰাই নগাঁৱৰ কুলেনজ্যোতি বৰা নামৰ চিকিৎসকজনে পি ডগ নামৰ এটা এপছৰ জৰিয়তে চিকিৎসা সম্পৰ্কীয় সেৱা আগবঢ়াই আহিছে পানী কমিবলৈ আৰম্ভ কৰিলেও কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বাক্য সংৰক্ষিত বনাঞ্চলত বৰ্তমানেও বন্যপ্ৰাণীৰ মাজত বিভীষিকা নাই কমা স্বাভাৱিক অৱস্থালৈ অহা নাই বান পৰিস্থিতি কাজিৰঙাৰ কেইবাটাও বন শিবিৰ এলেকা জলমগ্ন হৈ পৰিছে নতুন পেঞ্চন নীতিৰ বিৰুদ্ধে প্ৰাথমিক শিক্ষক সন্মিলনীৰ মাজযোৰা ভাৰত যাত্ৰা তিতাভিত্তিক শিক্ষকসকলৰ চাকৰি স্থায়ীকৰণ নতুন পেঞ্চন নীতি বাতিলৰ দাবীত অহা 5 ছেপ্টেম্বৰৰ পৰা 5 অক্টোবৰলৈ মাজযোৰা ভাৰত যাত্ৰা কৰিব প্ৰাথমিক শিক্ষক সন্মিলনীয়ে কোচ ৰাজবংশীসকলক জনজাতিকৰণ আৰু পৃথক কমতাপুৰ ৰাজ্যৰ দাবীত আক্ৰাছ সংবাদমেল অবিভক্ত গোৱালপাৰা জিলাত চৰকাৰে জনজাতিকৰণ প্ৰদান কৰাৰ সিদ্ধান্তক বিৰোধিতা সমগ্ৰ অসমত বসবাস কৰা কোচ ৰাজবংশী ৰাইজক জনজাতি মৰ্যাদা প্ৰদানৰ দাবী কৃত্ৰিম বানপানীৰ কবলত আমিনগাঁও বৃহত্তৰ অঞ্চল আমিনগাঁও বাথৌগুৰি অঞ্চলৰ বছৰ বছৰ ধৰি কৃত্ৰিম বানপানীৰ কবলত পৰিকল্পিত নলাৰ অভাৱত বৰষুণৰ পানীৰে ৰাস্তা ঘাট পানীৰ তলত পৰ হৈছে পাহাৰৰ নামি অহা থলে জনজীৱন অচল কৰি তুলিছে বশিষ্ঠস্থিত জানশাল বিভাগৰ কাৰ্যালয়ত প্ৰশাসনত পৰিণত হৈছে বাহনসমূহ গুৱাহাটী পৌৰ নিগমৰ জাবৰ কঢ়িওৱা নতুন নতুন বাহন পৰি ৰৈছে অনাদৃতভাৱে বিভাগীয় কৰ্তৃপক্ষৰ অমনোযোগিতাৰ বাবে এইদৰে জহি খহি যাবলৈ ধৰিছে বাহনসমূহ ইয়াৰে সৈতে বাতৰি বিদায় লৈছো নমস্কাৰ